ৰাতি মই এপুৰা তিনি কথা কৰিছিলোঁ, এপুৰা তিনি কথা কৰিছিলোঁ। তাৰ ভিতৰতে মাটিমাহ আধা ভাগে দিলোঁ, সৰিয়হ এবিঘা আৰু ধৰি লওক ৰঙালাও ডেৰ বিঘামান, প্ৰায় অলপ বেছি হ'ব, কিন্তু অলপ হেৰি আছে, বেঙেনা আছে, তেনেকুৱা তামোল পুলি আছে। আৰু ইয়াত মই খেতি কৰা প্ৰায় তাৰমানে 40 বছৰ পাৰ হ'ল নেকি, তাৰপৰা খেতি কৰি আছোঁ। কিন্তু চৰকাৰ সহায্য একোৱেই নাই আমাৰ, নিজৰে নিজৰ চব সহায্য। মই কিন্তু এই ৰাসায়নিক সাৰো নিদিওঁ, জৈৱিক সাৰ গোবৰ, এইবোৰ এতিয়া মই খেতি কৰিছোঁ চব গোবৰ খেতি। কিন্তু পোকে খালে কেতিয়াবা সাৰ আকৌ হেৰি দৰৱ অলপ প্ৰয়োগ কৰোঁ, তাৰ বিষয়ে একো দিনটো তাৰমানে। এতিয়া আপোনালোকে বজাৰবিলাকত বিকে নহয়, উচিত মূল্য পায় নাই? উচিত মূল্য বজাৰত আমি নাপাওঁগৈ, কাৰণ কেলৈ আমি গাড়ী ভাড়া দি নিব লাগে, গাড়ী ভাড়া দিনটো যায়গৈ, আৰু গাড়ী ভাড়া দিলে আমি দিনটো গাড়ীখন ৰখাব নোৱাৰোঁ, কাৰণ কেলৈ তেখেতে আনলোড কৰি পিনি আমাৰ গুচি আহে গাড়ী, আমি কিছুমান বস্তু ধৰি লওক একেবাৰে দৰনাকীয়াকৈ দি থৈ আহিব লাগে। তেনেকুৱা বহুতখন উপায় নেকি আমাৰ, আৰু আমাৰ খেতি কৰিছোঁহে, কিন্তু চৰকাৰ একো সাহাৰ্য নাই। এতিয়া আপোনালোকৰ ৰঙালাও UP দেলহি এনেকুৱাবিলাকলৈ গৈছে, হয় মনটো কেনেকুৱা লাগিছে? মনটোতো আমাৰ তেখেতলোকে যে তেখেতৰ দেশত নাই, গতিকে আমাৰ ভাল লাগিছে ইয়াৰ পৰা নিছে, কাৰণ কেলৈ আমিও অকণমান কম দৰত পাইছোঁ যদিও আমি তলিতে বস্তুখিনি দিব পাৰিছোঁ যে আমি তেখেতক ধন্যবাদ দিছোঁ, খুব ভাল পাইছোঁ। এই ৰঙালাওখিনি সম্পূৰ্ণ যাব কেলকাতা যাব। আমাৰ এই অঞ্চলৰ পৰা এতিয়ালৈকে এনেকুৱা বহুত গাড়ী গৈছে, আৰু আগতে আমি ৰঙালাও খেতি কৰা হয়, আমাৰ এই খেতিয়কসকলে ৰাজমাৰী নিচিনা বজাৰত অকল ৰাজমাৰী বজাৰতে যাবলগীয়া, মৰাণ বৰবুৱাই যাবলগীয়া হয়। কিন্তু এতিয়া আমাৰ বিশেষ আমাৰ সতীৰ্থ এজন, এখেতক মই চিনাকি কৰি যোৱা হওক, এইফালে এজন এখেতৰ সহযোগত এই মালখিনি অকল কেলকাতাত নহয়, দেলহি, চেন্নাই, উত্তৰ প্ৰদেশ, বিহাৰ, তেনেকৈ গৈ গৈছে, এবাৰ ৰঙালাও চব এখেতৰ সহযোগত গৈছে। ইতিমধ্যে এখেতৰ সহযোগত এনেকুৱা গাড়ী, শুদ্ধ গাড়ী ৰঙালাও আমাৰ পৰা গৈছে। আমাৰ এই ৰঙালাও নিয়াৰ পৰা আমাৰ এই খেতিয়কসকলে খুব এটা আগ্ৰহ দেখা পোৱা গৈছে, আৰু যিহেতু ইয়াত ৰঙালাও নিছে, পইচা পাতি ইয়াতে পে'মেণ্ট কৰিছে, আৰু পে'মেণ্ট কৰাৰ কাৰণে ইয়াত বহুত খেতিয়কসকল উপকৃত হৈছে। কিন্তু খেতিয়কসকল যিদৰে উপকৃত হৈছে আৰু এতিয়া তেওঁলোকে যিটো উৎসাহ বাঢ়িছে, এই এনেকৈ যদি দেখা এইদৰে যদি উৎসাহ বঢ়া দেখা পোৱা মতে, আমাৰ এই অঞ্চলত বিশেষ উঠি অহা প্ৰজন্মই কোনো চাকৰি নিবিচাৰি বা হাতত বন্দুক তুলিবলৈ চেষ্টা নকৰি, কিন্তু খেতিৰ দ্বাৰা সেউজ বিপ্লৱ যিটো গঢ় দিছে, এইটো অসমৰ অৰ্থনৈতিক ক্ষেত্ৰত এটা বহুত সাফল্যমণ্ডিত হ'ব বুলি মই আশা কৰিছোঁ। অসমৰ এটা ব্যাকৰণ বিভাগ আছে, কৃষি বিভাগ, হয়, কৃষি বিভাগৰ কোনো সহযোগ নাই নেকি আপোনালোকৰ? চাওক, আজি তাৰিখলৈকে কৃষি বিভাগৰ আমাৰ এই অঞ্চলৰ খেতিয়কসকলে, যিখিনি খেতিয়কে ৰঙালাও খেতি কৰিছে, গ্ৰামসেৱকজনৰ নামটোও নাজানে আৰু চিনিও নাপায়, আৰু বাকী বিভাগৰ কথা নাজানোৱে। কাৰণ এতিয়া আমি দেখা পাইছোঁ যে স্প্ৰে দিয়ে, মেচিন, কিবা সাৰ দিয়ে, মেচিন দিয়ে, কাক দিয়ে নাজানো, কিন্তু আমাৰ প্ৰকৃত খেতিয়কখিনিয়ে আজিলৈকে একো পোৱা নাই। আৰু কৃষি বিষয়া ইয়াত আজিলৈকে ইমান এটা কালি এটা সংগঠনে আহি পেলাই এখেতক এইখন গামোচা পিন্ধাইছে যে এখেতে ভাল কাম কৰিছে বুলি। আৰু আমাৰ এই বৰ্তমান হিন্দু মুছলিমকৈ যিখিনি ৰাজনৈতিক নেতাসকলে কৈ থাকে, কিন্তু আজি আমাৰ এখেতৰ সম্পূৰ্ণ মুছলিম হৈ পেলাই আমাৰ হিন্দু সমাজত আহি তেওঁ আমাৰ ঘৰুৱালী হিচাপে হৈ ব্যৱসায় বাণিজ্য কৰিছে, কিন্তু ইয়াত আমাৰ কোনো দ্বিধাবোধ বা বেয়া ভাৱ নাই। হয়, আমাৰ লগত যোগাযোগ কৰিছে, যোগাযোগ কৰাৰ পাছত আমি আহিলোঁ, আহি কিনে মালখিনি চালোঁ, আমাৰ পচন্দ হ'ল, তাৰপাছত আমি গাড়ী মাতিলোঁ, মাতি কিনে লাহে লাহে ভৰাই কিনে মানে 14টামান গ'লে, এতিয়া আজিতো গ'লে 14টা যাব। ক'ত যাব এইখিনি এতিয়া? আজিৰ গাড়ীটো যাব কলকাতা, ৱেষ্ট বেংগলত যাব। হয়, উচিত মূল্য দিছেনে সিহঁতক? সিহঁতে যিটো মূল্য বিচাৰিছে মই সেইটো মূল্য দিয়ে লৈ লৈছোঁ, আৰু পে'মেণ্ট চেমেণ্ট যি লাগে মই ইয়াতে থাকি কিনেই দি আছোঁ, আৰু মানুহকেইটাই মোক বিশ্বাসো কৰিছে, অবিশ্বাস কৰা নাই। কিন্তু ইয়াততো আমাৰ মুছলিম মানুহ এটাও নাই, খালি মই অকলশৰীয়াকৈ আহিছোঁ ইমান দূৰৰ পৰা। ইয়াত হিন্দু মানুহৰ ভিতৰত থাকি কিনে মই যিমান ভাল পাইছোঁ, মানে বহুত ভাল লাগিছে, আনন্দী লাগিছে, খুব মানে ফূৰ্তিও লাগিছে, মই থাকিবলৈও ইয়াত ছেফ পাইছোঁ বহুত। কালি এটা গামোচাও পিন্ধালে মোক, মানে সেইটো কাৰণত ময়ো ইমান আনন্দী হৈছোঁ, ভাল লাগিছে, সেইটো কাৰণে আৰু ধন্যবাদ দিলোঁ আৰু এইটো গাঁৱৰ মানুহক।